ৰেলৱে ট্ৰেন্সপৰ্টাৰ ৰঘুবেন্দ্ৰ কুমাৰ গুপ্তাৰ যি হত্যাকাণ্ড ইতিমধ্যে মহানগৰীত চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু দেখা পোৱা গৈছে যে যিগৰাকী ৰঘুবেন্দ্ৰ কুমাৰ পল্টন বজাৰ ৰেলৱে ষ্টেচনৰ পৰা কামাখ্যা ষ্টেচনলৈ গৈ আছিল তেওঁৰ নিজৰ স্কুটিৰে তেওঁৰ পিছফালে এজন আচলতে অচিনাক্ত ব্যক্তি তাত বহি গৈছিল কিন্তু সেই ব্যক্তিজনে এটা পাৰ্চেল লোৱাৰ পাছত ৰঘুবেন্দ্ৰ কুমাৰৰ কোনো ধৰণৰ সন্ধান নাছিল মোবাইল ফোন তেওঁ ছুইচ হৈ পৰিছিল সেই সমগ্ৰ ঘটনাটো আচলতে কি মোৰ লগত তেখেতৰ ভাতৃ আছে মই তেওঁৰ পৰা সমগ্ৰ ঘটনাটো যেন আঠ তাৰিখে আট তারিখে সাড়ে আটটা নটা মানত মানে টাইম তো আমি এনে নয় যে পুরো পারে টাইম তারপর সাড়ে আটটা নটামান ইয়ারপাড়া ঊলাই গেল ওলাই যাতে আমি সাড়ে নটা নটা বিশ বাইশ মানে মানে ফোন করল দাদা এনেকা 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 কামর খবর আছে কি করব লাগে ঠিক আছে বারো তুমি করে তুমি গড়া তার মনে কোথা লেবার কেটাও লই যাব লাগিব লেবার কই দিব আপনার পারমিশন নহলে তো না যায় ঠিক আছে কই দিম ঠিক আছে হব কিন্তু কথাটো মানে একদম ডব হিসাবত কথা তার পিছত আকো মই নেক্সট কল করল ও দাদা আপনি পয়সার কথা কয় নাই মই কেনকা কম পয়সা আপনি লাগে পারমিশন কিমান পয়সা লাগিব নকলে তো মানে কলে ঠিক আছে বারো মই পয়সার কথা আছো আস তারা মোটামুটি দশটা ১১টা পোনে এগারোটা পোনে এগারোটা সামথিং হ্যাঁ তাতে মোবাইলটা সুইচ অফ মোবাইলটা সুইচ অফ লগে আমি তো কি করল আমি তাতে মানে ভাবিল কিনা পাতি চাটি খাব খা টুপুনি মারিছে ডিস্টার্ব করা ভাল নহয় আমিও তো রাতপুয়া চারিটা তিনটাত মানে উঠি লাগে বা রাতে বারোটা তো আমি কি করলো তাতে রিলেক্স হয়ে গেলো যে কত শুই আছে রাতা অন হব রাতেপা কাম হলে তো অন হবই লাগবে তাৰপিছত ৰাতিপুৱা যেতিয়া আঠটা বজালৈকে লোন অন হোৱা নাই নটা বজালৈকে অন হোৱা নাই দহটা যেতিয়া এঘাৰটা বাজি গ'ল টেনশ্যনটো বাঢ়ি গ'ল আমাৰ মোবাইলটোৱে মেইন কাম মোবাইলটো কলে মেইন কাম তাৰপিছত এঘাৰটা বাজি গ'ল আমি ফোন পোৱা নাই তাৰপিছততো আমাৰ অলপ সন্দেহটোৰ লগে লগে বাঢ়ি গ'ল তাৰপিছত আমি কি কৰিলোঁ মানে তেওঁৰ লোকেশ্যন লাষ্ট লোকেশ্যনলৈকে আমি ট্ৰেছ কৰালোঁ ট্ৰেছ মানে আমি নিজে মোবাইলে দি ট্ৰেছ কৰিলোঁ তাৰপিছত তাতে গ'লোঁ স্পৰ্টত গ'লোঁ তাতে মানে বিল্ডিং যিটো স্পৰ্টত আছিল আমি চালোঁ চাৰ পিছত আমি ক'লোঁ যে ইয়াত এই স্কুটিটো কাবাখ্যা ষ্টেচনতো স্কুটিখন দেখা পালোঁ এই যিটো পাৰ্চেলৰ গেটৰ সন্মুখতে স্কুটীখন দেখা পালোঁ তাৰপিছত আমি ক'লোঁ যে এক কাম কৰক এই গেটৰ পৰাতো সোমাইছেই চাগে এই গেটত আমি চি চি কেমেৰা চাওঁ পাঁচ ছয় ঘণ্টা বহি কিনে তাত চি চি কেমেৰা শ্বৰ্টেজ চালোঁ চি চি কেমেৰা ফুটেজত আহিল ফুটেজত আহে চি চি কেমেৰাত সোমোৱাৰ ফুটেজটো আছে কিন্তু ওলাই যোৱাটো ওলাই যোৱাটো নাই ওলাই যোৱাটো মানে দহটাৰ পৰা বাৰটালৈকে যোনটো ৰাস্তাৰ পৰা ওলাই যায় সেইটো ফুটেজ বন্ধ আছিল চি চি টিভি বন্ধ আছিল বন্ধ আছিল যোনটো ৰাস্তা যে ওলাই যায় সেইটো ৰাস্তাটো বন্ধ আছিল বন্ধ থকাৰ কাৰণেতো আমি তাতো খোজ খবৰ কৰিলোঁ যে ওলাই যোৱা যেতিয়া যোৱাটো পালোঁ ওলাই যোৱাটো পালেতো আৰু টেনচনটো মুক্ত হৈ যাওঁ কিন্তু সোমোৱাটো পাইছোঁ তাৰপিছত ফটেজটো পোৱাৰ পিছত তো মানুহটো আৰু বাৰটা এটা দুটা তিনিটা হৈ গ'ল ন এতিয়া টেনচনটো বাঢ়ি গ'ল এতিয়া তাৰপিছত আমি থানাত গ'লোঁ থানাত গৈ ছাৰ এনেকুৱা এনেকুৱা কমপ্লেইন আছে আমাৰ মিচিং আমাৰ মানে এটা এফ আই আৰ কৰিব লাগে তাৰপিছতে এফ আই আৰ নহ'ব তুমি মিচিং কমপ্লেইন কৰিব লাগিব তাৰপিছত মিচিং কমপ্লেইনটো আমি কৰিলোঁ মিচিং তেওঁৰ যেতিয়া আমি কথাখিনি চমুকৈ আনিছোঁ এক্সিছ বেংকৰ পিছফালে তেওঁৰ মৃতদেহটো এটা নলাটো এক্সিছ বেংকৰ ফাৰ্ষ্ট এপাৰ্টমেণ্ট আছে এই এপাৰ্টমেণ্টৰ বেক চাইডে মানে বেক চাইডে মানে কি ভিতৰত আণ্ডাৰত এপাৰ্টমেণ্টৰ ভিতৰত নালা নালা যিটো আছে সেইটোত পোৱা গৈছে কিন্তু আমাৰ ইহঁত আমি আমি চিকিউৰিটিত কৈছোঁ চিকিউৰিটিত আমাক সোমাব দিয়ক আমি অলপ চাৰ্চ কৰিম আমি আপুনি লাগে লগত থাকক আমাৰ লগত থাকক আমি চাৰ্ছ কৰিম যদি আমি কিবা পাই যাওঁ আমাৰ সন্দেহ হৈছে কিন্তু চিকিউৰিটি ক'লে নাই সোমাব নোৱাৰা বাহিৰৰ মানুহ সোমাব নোৱাৰে যদি বাহিৰৰ মানুহ সোমাব নোৱাৰে তে সেইটো বডি তাত কেনেকৈ পালে ডেড বডিটো কিহত ভৰাই থোৱা আছিল এইটো বস্তাত এটা ভৰোৱা আছিল কিন্তু বস্তা জি আৰ পিতো আমি কমপ্লেইন কৰিব গ'লোঁ জি আৰ পিতো আমাৰ কমপ্লেইনটো নল'লে তাৰপিছত পূৰা দাঁতখন ভাঙি দিছে চকুটো পুৰা ফাটাই দিছে মানে পুৰা একদম এইটো বেয়া কৰি পেলাইছে এইবিলাক চামৰা যিটো আছে সেইবিলাক পুৰা মানে চুলি উলিয়াই দাড়িখিনি পূৰা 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 ছেভ কৰি দিছে দাড়িখন চেভ কৰি দিছে আৰু দাঢ়িখন ছেভ কৰি দিছে তাতে দুখন মোবাইলো পোৱা গৈছে কিন্তু এইটো এতিয়া চাৰ্চ কৰি আছে চাৰ পুলিচ চাৰ ইহতে চাৰ্চ কৰি আছিল তেওঁৰ দেহত কাপোৰ নাছিলে দেহততো একে একো কাপোৰ নাই চব কাপোৰ খুলি দিছে খালি একমাত্ৰ জেগা কি কি সন্দেহ কৰে আপোনাৰ কি সন্দেহ একদম মাৰ্ডাৰ পূৰা ফ মাৰ্ডাৰ কাৰোবাৰ ওপৰত কিবা এটা সন্দেহ আছিলে সন্দেহটো এতিয়া আমি কাৰো নাম ক'ব নোৱাৰোঁ এতিয়া ছাৰ ইহঁতে চাৰ্চ কৰি আছে কেনেকৈ কি কৰিব পাৰে এতিয়া পুলিচকেইটাই এতিয়া আমি চৰকাৰৰ পৰা খালী এইখিনি খুজোঁ আমাক নিয়াই লাগে আমাৰ যিটো কিবা শত্ৰুতা আছিল নাই এই যেনেকা মানুহ আছিল আমি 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 নিজ তাৰ ষ্টাফ হয় আমি যদি এটা কিয় হোৱা ধমকি লগাই কৈ দিলে তথাপি আমাক এই যাওঁ ন চাইলে কিয় ন মাথা খাৰপ মাত খৰ এনেকা মানে আমাৰ বেছি টাইম মানে ন আমাৰ মানে অলপ এক ছেকেণ্ডৰ কাৰণে যদি সি ধমক দিলে চুপচাপ আমি ভাল কেয়াৰ নকৰোঁ আমাৰ আমাৰ ট্ৰেন্সপৰ্টাৰটো বিভিন্ন ধৰণৰ থাকে তাৰ মাজত কিবা হয় হয় সেইটোৱে কেছটো মানে সেনেকাই টাইপত মানে মানে যিটো ইহঁতৰ যিটো ট্ৰেন্সপৰ্টৰ যিটো সেইটো ইহঁতৰ কিবা মানে খন্দা সেইটোৱে মানে সেনেকাই কিন্তু সৰু সুৰা মানুহ তাৰ মানে এনেকুৱা কৰিব নোৱাৰে সৰু সুৰা মানুহ এইটো পূৰা প্লান প্লান কৰি মানে এনে পূৰা গোট কৰি প্লান কৰি এইটো আৰু এনেকুৱা মানুহ আছিল ন এইটো মানুহ মানে চাৰি পাঁচজনৰ ভিতৰত চামালব নোৱাৰে মানে মোটামুটি তাক ধৰাৰ কাৰণে সাত আঠজন মানুহ লাগিব শক্তিশালী মানুহ আছিল কিন্তু আৰক্ষীয়ে যিধৰণে সহায় কৰিবলৈ আহিছিল এশ এশ বছৰ আৰক্ষীয়ে যিধৰণে সহায় কৰিব লাগিছিল কৰা নাই কৰা নাই কৰা নাই সেইদিনা সহায় কৰা নাই এতিয়া সহায় কৰি আছে কিন্তু সেইদিনা যদি আমাৰ লগত যদি গ'লে হয় চাগে অঁ নিশ্চয় যে এটা এক আচলতে চাঞ্চল্যকৰ বৰ্ণনা যে কেনেধৰণে এগৰাকী ট্ৰেন্সপৰ্টাৰ ৰঘুবেন্দ্ৰ কুমাৰ গুপ্তাক আচলতে দুৰ্বৃত্ত হত্যা কৰি এটা বস্তাত ভৰাই নলাত আচলতে তেনে এটা সোমোৱাই থ'লে এইসকল তেওঁলোকক ভাতীয়ে এই মুহূৰ্তত এই কথাটোৱে কৈছে যে তেওঁলোকক নিয়াই লাগে কিন্তু সেইদিনাখন যদি জালুকবাৰী আৰক্ষীয়ে তাৎক্ষণিকভাৱে যদি ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন মিচিং ৰিপৰ্ট দিয়াৰ পাছতে তেতিয়া এনেধৰণৰ এটা দুখবৰ হয়তো তেওঁলোকৰ পৰিয়ালে পাব লগা নহ'লহেঁতেন কিন্তু ঘটনা যিয়ে নহওক যিহেতু ৰঘৱেন্দ্ৰ কুমাৰক হত্যা কৰিছিলোঁ তেওঁলোকে দাবী কৰিছে আৰু দেখা পোৱা গৈছে যে তেওঁৰ মৃতদেহত যি ধৰণৰ আঘাতৰ চিন আছে সেইসমূহৰ পৰা সেয়া এক যে পৰিকল্পিত হত্যাকাণ্ড সেয়া নিশ্চিত হৈছে এই মুহূৰ্তত তেওঁলোকৰ দাবী যে যোনে হত্যা কৰিছে অভিযুক্ত সেই হত্যাকাৰীক অতি শীঘ্ৰে আচলতে কৰায়ত্তৰ কৰিবলৈ মহানগৰ আৰক্ষীক এইসকল লোকে দাবী জনাইছে